নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ৰঘুনাথ চৌধুৰী প্ৰশস্তি কবিতাটোৰ বিষয়ে আলোচনা কৰিম ত' ৰঘুনাথ চৌধুৰী কোন আছিলে তেওঁক কি কবি নামে জনা যায় প্ৰশস্তি মানে কি এই সকলোবিলাক সকলোবিলাক কথা আমি স্পষ্টভাৱে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম সকলোৱে বহি কলম লৈ লোৱা আৰু নোৱাৰা শব্দবোৰ বা যিবিলাক শব্দ তুমি বুজি নোপোৱা সেই শব্দবিলাক লিখি যাবলৈ চেষ্টা কৰা তো প্ৰথমে আমি ৰঘুনাথ চৌধুৰীৰ চমু পৰিচয় চাই লওঁ ৰঘুনাথ চৌধুৰীৰ জন্ম হৈছিলে ওঠৰশ ঊনআশী চনত আৰু মৃত্যু হৈছিলে ঊনৈছশ আঠষষ্ঠি চনত বৰ্তমান নলবাৰী জিলাৰ মোকালমুৱাৰ ওচৰৰ লাওপাৰা গাঁৱত কবি চৌধুৰীৰ জন্ম কবি চৌধাৰী জন্ম হৈছিলে ৰঘুনাথ চৌধুৰী জন্ম হৈছিলে তেওঁৰ পিতৃৰ নাম আছিলে ভোলানাথ চৌধাৰী সৰুতেই ভৰিত দুখ পায় চিৰ দিনৰ কাৰণে ভৰি ঘূৰ্ণীয়া হয় ঘৰুৱা অসুবিধাৰ কাৰণে সম্পৰ্কীয় ককায়েক এজনে শিশু ৰঘুনাথ চৌধুৰী গুৱাহাটীলৈ লৈ আহে ইয়াত তেওঁক বিদ্যালয়ত নামভৰ্তি কৰি দিয়ে অষ্টম শ্ৰেণীলৈকে পঢ়ি শিক্ষকৰ কঠোৰ শাসনৰ বাবেই তেওঁ বিদ্যালয়লৈ যাবলৈ এৰি দিয়ে ঘৰতে সংস্কৃত আৰু বাংলা কাব্য সাহিত্য অধ্যয়ন কৰিবলৈ লয় পিছত কেইবছৰমান শিক্ষকতা কৰি এৰি পেলায় শেষত খেতি বাতি কৰিবলৈ লয় আৰু তাৰ লগে লগে সাহিত্য সেৱাও কৰি থাকে তেওঁ গুৱাহাটীৰ পৰা প্ৰকাশিত জোনাকী কাকতৰ সহকাৰী সম্পাদক আৰু মইনা জয়ন্তী আৰু সুৰভী নামৰ আলোচনীৰো সম্পাদক আছিল হ'ব কিন্তু ৰঘুনাথ চৌধুৰী অকল ইমানবোৰ কথাতে তেওঁৰ পৰিচয় সামৰিব নোৱাৰি ৰঘুনাথ চৌধুৰী কোন আছিলে বা তেওঁৰ এখন ডাঙৰ জীৱনীৰ বিষয়েও আলোচনা ইমান কম কথাতে সামৰি থ'ব নোৱাৰি আমি পোনপ্ৰথমে ৰঘুনাথ চৌধুৰীক ক'ব লাগিব তেওঁ বিহগী কবি ৰঘুনাথ চৌধুৰীক আমি পোনপ্ৰথমে বিহগী কবিৰ নামেৰে পৰিচয় হৈ ল'ব লাগিব ইয়াৰ পিছতে বিহগী কবি বুলি কিয় কোৱা হয় ৰঘুনাথ চৌধুৰীক সেই বিষয়ে জানিব লাগিব ৰঘুনাথ চৌধুৰী আছিল প্ৰকৃতিবাদী কবি বা প্ৰকৃতিক লৈ ৰচনা কৰা কবিতা বা যিকোনো সাহিত্য তেওঁ ৰচনা কৰিছিলে আৰু তেওঁ আছিলে ৰোমাণ্টি চেজিমৰ কবি জোনাকী যুগৰ কবি ৰঘুনাথ চৌধুৰী বিহগী বিহগী শব্দৰ অৰ্থ কি যে তেওঁ বিহগী নামৰ এবিধ চৰায়ে চৰাইক লৈ ৰচনা কৰাৰ কাৰণে তেওঁক বিহগী কবি বুলি কোৱা হয় তাৰপিছতে চৌধাৰীয়ে জোনাকী কাকতেৰে কবিতা লিখিবলৈ আৰম্ভ কৰে আৰু আলোচনী বাহী আদিতো বহুতো কবিতা প্ৰকাশ পায় প্ৰথম স্তৰত লিখা কবিতাবোৰ সাদৰী ঊনৈছশ দহ চনত পুথিত সন্নিৱিষ্ট কৰা হৈছে ইয়াৰ পিছত ক্ৰমে কেতেকী কাৰাবালা দহিকতৰা নৱমলিকা আৰু মৰুণোত্তৰ কালত মনায় বৰাগী কবিতা তথা পচতীয়া নামে গল্পৰ পুথি প্ৰকাশ পায় চৰাইক বিষয়বস্তু হিচাপে লৈ বহুতো কবিতা লিখিছিল বাবে তেওঁক বিহগী কবি আখ্যা দিয়া হৈছে তেওঁক তেওঁ কিমান ধৰণৰ ঊনৈছশ পঁচিছ চনত তেজপুৰত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি আছিলে হ'ব তো ইয়াৰ উপৰিও ৰঘুনাথ চৌধুৰী চমু পৰিচয়ে দুআষা ইয়াৰ লগতে সংযোগ কৰিবলৈ চেষ্টা কৰিছোঁ চাই লোৱা যে ৰঘুনাথ চৌধুৰীয়ে জীৱ জগতত আৰু জৰ জগতত আনন্দৰ পূৰ্ণ ৰেখা বিয়পি থকা দেখা পাইছে জীৱ জগত আৰু জৰ জগত জীৱ জগত মানে কি আমি যিবিলাক জীৱৰ চলন ফুলনো চলন ফূৰণ কৰিব পাৰি সেইবিলাকক জীৱ জগত বুলি কোৱা হয় আৰু যিবিলাক জীৱৰ চলন ফূৰণ চলন ফূৰণ কৰিব নোৱাৰি সেইবিলাকক জ্বৰ জগত বুলি কোৱা হয় তেওঁ প্ৰিয় বিসংগিনী কেতেকী তহি কটৰা মুক্ত জীৱন আনন্দ শিলুলকাৰী সংগীতলৈ দৃষ্টি কৰি তেওঁ নিজৰ ব্যাধাৰী উপচি পৰা নিঃসংগ জীৱনৰ কাৰুণ্য প্ৰকাশ কৰিছে তেওঁৰ কবিতাসমূহত প্ৰিয় বিসংগিনী বা তেওঁ ভালপোৱাৰ কিছুমান চৰাই কেতেকী দহি কটৰা সৰু সৰু চৰাইবিলাক আৰু মুক্ত জীৱন আনন্দ শিলোলকাৰী সংগীতলৈ তেওঁ দৃষ্টি প্ৰকাশ কৰিছে ইয়াৰ উপৰিও তেওঁৰ যে জীৱনৰ ব্যথা ব্যথাৰ তেওঁৰ জীৱনটো যে গোটেই জীৱনটো পংগু হৈ থাকিলে আৰু সেই নিঃসংগতাৰ তেওঁ পংগুৰ কাৰণে যে নিঃসংগ হৈ থাকিব লগা হৈছিলে এই সকলোবোৰ কাৰণ্য তেওঁৰ কবিতাত কাৰণ্য মানে দুখ যে তেওঁ সেই সকলোবোৰ দুখ কবিতাৰ জৰিয়তে প্ৰকাশ কৰিছে তেওঁ কবিতাসমূহত কেতেকী বা দহি কটৰা যিবিলাক সুৰ বা চৰাই সাধাৰণ মাত নহয় সেই সুৰবিলাক এজনী বা একোটা চৰাই সাধাৰণ মাত নহয় বুলি কৈছে তেওঁৰ মতে সেই চৰাইবিলাক প্ৰকৃত কৃষ্ণৰ বাহিৰ সুৰৰ দৰে বিশ্বৰ প্ৰেমানন্দৰ সুৰ বুলি কৈছে তেওঁ অনুভৱ কৰিছে ৰোমাণ্টিক কবিসকলৰ এটা সাধাৰণ বৈশিষ্ট্য হৈছে কি তেওঁলোকে অতিদ্ৰিয়বাদী বা তেওঁলোকে ইন্দ্ৰিয়তকৈ মানে বেছি তেওঁলোকে অনুভৱ কৰিব পাৰে বা আমাৰ ইন্দ্ৰিয়সমূহ এই ইন্দ্ৰিয়তকৈ তেওঁ অতি অধিক কিছুমান কথা আলোচনা কৰিব পাৰি অলৌকিকতাবাদ তেওঁক বিচাৰি পাইছে যে সেই কেতেকী বা দহি কটৰা সুৰ চৰাই যিবিলাক মাত বা যিবিলাক সুৰ সেই সুৰবিলাকত তেওঁ কি বিচাৰি পাইছে ভগৱান শ্ৰীকৃষ্ণৰ বাঁহীৰ সুৰৰ দৰে বিশ্বৰ প্ৰেমান প্ৰেমানন্দৰ সুৰ বিচাৰি পাইছে তাৰপিছতে চৌধাৰীৰ দৃষ্টিত ফুল ফল তৰু তীৰ্ণ গছ লতিকা বৃহৎ বিহগিনী আদি সকলোতে ঈশ্বৰজ্যোতি প্ৰকাশ পাইছে আৰু সেইবোৰ কেৱল সজীৱেই নহয় প্ৰেমত মূৰ্ত বিকাশ বুলি কৈছে চৌধুৰীৰ কবিতাসমূহত এটি সৰু চৰাই খুব সুন্দৰভাৱে উপস্থাপনৰ জৰিয়তে এটা সুন্দৰ পৰিৱেশ বা সুন্দৰ এটা স্থান দিবৰ কাৰণে তেওঁ চেষ্টা কৰিছে চৰাইবিলাকক ইয়াৰ উপৰিও তেওঁৰ দৃষ্টিত বা আমি আমাৰ দৃষ্টিত যিবিলাক সৰু একো একো পাহ ফুল বা নৱমলিকাৰ দৰে একো একোপা ফুলক তেওঁ মানে অলৌকিকতা প্ৰকাশ কৰি দেখুৱাইছে তো সেইকাৰণে কৈছে যে চৌধুৰীৰ দৃষ্টিত ফুল ফল তৰু তিণ গছ লতিকা বিহগ বিহগী আদি সকলোতে ঈশ্বৰজ্যোতি প্ৰকাশ পাইছে বুলি কৈছে আৰু সেইবোৰ কেৱল সজীৱেই নহয় হেনো প্ৰেমৰ এটা মূৰ্ত প্ৰকাশ বুলি কৈছে মূৰ্ত বিকাশ বা প্ৰকাশ হ'ব ত' ৰঘুনাথ চৌধুৰীৰ বিষয়ে আমি আৰু পিছত বহলাই আলোচনা কৰিম এতিয়া আমাৰ মেইল মূল কথাটো হৈছে কি আমি চৌধুৰী সাহিত্যৰাজি ৰচনা কৰিব লাগিব প্ৰথম প্ৰথম তেওঁ জন্ম ক'ত আছিলে জন্ম চন্দ্ৰ মুখস্থ কৰিব লাগিব আৰু তাৰপিছতে তেওঁ সাহিত্যৰাজিৰ বিষয়ে মুখস্থ কৰিব লাগিব ওঠৰশ ঊনাশী চনত তেওঁ জন্ম হৈছিলে আৰু ঊনৈছশ আঠষষ্ঠি চনত তেওঁ মৃত্যু হৈছিলে তেওঁৰ দেউতাকৰ নাম আছিলে ভোলানাথ চৌধুৰী আৰু তেওঁ সৰুতে ভৰি এখন দুখ পাই পিনে চিৰদিনৰ কাৰণে তেওঁ পংগ হৈ আছিলে হ'ব তেওঁ গুৱাহাটীৰ পৰা প্ৰকাশিত জোনাকী কাকতৰ সহকাৰী সম্পাদক আছিল আৰু মইনা নাম মইনা জয়ন্তী আৰু সুৰভী নামৰ আলোচনীৰো তেওঁ সম্পাদনা কৰিছিলে তাৰপিছতে তেওঁ সাদৰী ঊনৈছশ দহ চনত প্ৰকাশ কৰিছিলে কবিতা পুথি কেতেকী ঊনৈছশ ওঠৰ চনত কাৰাবালা ঊনৈছশ তেইছ চনত দহিকটৰা ঊনৈছশ একত্ৰিছ চনত নাও মল্লিকা ঊনৈছশ আঠাৱন্ন চনত তেওঁ প্ৰকাশ কৰি উলিয়াইছিলে ইয়াৰ উপৰি তেওঁ ঊনৈছশ পঁয়ত্ৰিছ চনত তেজপুৰত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি আছিলে হ'ব এতিয়া আমি মূল কবিতাটোলৈ যাম পষষ্ঠি পষষ্ঠি মানে কি পষষ্ঠি মানে হৈছে কি আৰাধনা কৰা আৰাধনা কাক কৰিছে কবিতাটো পষষ্ঠি মানে যে তেওঁ ভগৱানক আৰাধনা কৰিছে ভগৱানক কবিয়ে আৰাধনা কৰিছে আৰু সেই আৰাধনা কৰা কথাটোকেই ইয়াত সকলোবোৰ বৰ্ণনা কৰিছে হ'ব উষাৰ কুকুম ৰাগে ৰঞ্জিলে বসুধা বসুধা উষাৰ কুকুম ৰাগে ৰঞ্জিলে বসুধা উষাৰ মানে ৰাতিপুৱাৰ বা পোৱাৰ সময়কণ কুকুম মানে এবিধ প্ৰসাধন সামগ্ৰী যাক সেন্দুৰৰ পৰা তৈয়াৰ কৰা হৈছিলে ৰাগ ৰাগ মানে সুৰ ৰঞ্জিলে ৰঞ্জিলে মানে ৰঙীন কৰি তুলিলে বসুধা বসুধা মানে পৃথিৱী ইয়াত গোটেইটো চাবলৈ গ'লে কি হ'ব যে উষাৰ কুমকুম ৰাগে ৰঞ্জিলে বসুধা অৰ্থাৎ ৰাতিপুৱাৰ সময়কণে সেই ৰা প্ৰকৃতিৰ যি সেই ৰাতিপুৱাৰ সময়কণ অৰ্থাৎ সূৰ্য উদয় হোৱাৰ সময়কণে সেন্দুৰ বা তেনেকুৱা ধৰণৰ সেন্দুৰৰ ধৰণৰ এবিধ প্ৰসাধন সামগ্ৰীৰে গোটেই পৃথিৱীখনকে ৰঙীণ কৰি তুলিলে ৰাতিপুৱাৰ সোনকালে শুই উঠি চাবা যে বেলিটো উদয় হওঁতে ৰঙা হৈ উদয় হয় আৰু সেই ৰঙা ৰঙটোৱে গোটেই প্ৰকৃতি বা পৃথিৱীখনকে ৰঙীন কৰি তোলে আৰু সেই সময়ছোৱাকৈ কবিয়ে ইয়াত উপস্থাপন কৰিছে দশু দিশ উদ্ভাসিত কৰি সেই ৰাতিপুৱাৰ ৰঙাৰ পোহৰৰ সময়কণে দশ দিশ মানে দহটা দিশ এই গোটেই দহটা দিশক উদ্ভাসিত কৰি তুলিছে দশ দিশ মানে কি কি চাই লুনিলোৱা যে পূৱ পশ্চিম উত্তৰ দক্ষিণ বায়ু অগ্নি উৰ্ধ অৰ্ধ ঈশান আৰু নৈশিক এই দহটা দিশক ৰাতিপুৱাৰ ৰঙা বেলিৰ ওলোৱাৰ যিকণ যিকণ সময় সেই সময়কণে উদ্ভাসিত কৰি তুলিছে নৱ কৃষলৈ দলে চামৰ ধুলাই প্ৰকৃতিক আনিলে সাদৰী নৱ নৱ মানে কি নতুন কৃষলে দলে কৃষলৈ মানে কৃষলে মানে হৈছে গছৰ কুঁহিপাত চামৰ চামৰ মানে পূজাৰ সময়ত ব্যৱহাৰ কৰা এবিধ সামগ্ৰী যি সামগ্ৰীয়ে আদৰণি জনায় হ'ব এই নৱকিশলৈ দলে চামৰ ধুলাই অৰ্থাৎ ৰাতিপুৱাৰ সময়ত মৃদু মৃদু বতাহ জাকে নতুন কুঁহিপাত বা গছ প্ৰকৃতিত গছ গছনিয়ে নতুন কুঁহিপাত মেলাৰ যিটো পৰিৱেশ বা যি নতুন কুঁহিপাতবিলাকক বতাহে কোবাইছে লাহে লাহে কুঁহিপাতবিলাক লৰিব ধৰিছে আৰু সেই লৰাৰ যিটো ভাঁজ কুঁহিপাতবিলাক যি ভাজত লৰিছে সেই ভাঁজটোৱেই প্ৰকৃতিক আদৰি অনাৰ কথা কৈছে তোমালোকে দেশ শাসনকৰ্তা মন্ত্ৰী বা ৰজাঘৰীয়া বিষয়ববীয়াসকলক কোনো এটা স্থানত আদৰণি কৰিবলৈ হ'লে বা আদৰি আদৰণি জনালে কি কৰে সকলোৱে দলে বলে তেওঁলোকক আদৰণি জনায় হয়নে হয়তো কোনোবাই হাত চাপৰি বজায় ঢোল খোল আদিব যায় ঠিক একেদৰে ৰাতিপুৱাৰ সময়কণ প্ৰকৃতিলে আদৰণি জনাইছে নতুন কুঁহি পাতবিলাকে যিদৰে পূজাৰ সময়ত বা এই চামৰ চামৰ যিবিলাক চামৰ ধুলাই যেনেকৈ পূজাৰ সময়ত তেওঁলোকে ব্যৱহাৰ কৰে যে এইবিলাক চাবা তোমালোকে পূজাৰ সময়ত মই বিশেষ চামৰ ধূলাইটো এইটো মই বিশেষ বুজাব নোৱাৰিম কিন্তু এইটো মই ক'ব বিচাৰোঁ এইটোৱে ক'ব পাৰোঁ যে এটা আদৰ নিজনোৱাৰ সামগ্ৰী আৰু এই সামগ্ৰীবিলাকক সামগ্ৰীবিলাকৰ লগত নতুন নতুন কুঁহিপাতবিলাকক তুলনা কৰিছে আৰু সেই বতাহ জাকত লৰি থকা কুঁহিপাতবিলাকে প্ৰকৃতিক ৰাতিপুৱাৰ সময়ত উষ্ম আদৰণি জনোৱাৰ কথা কবিয়ে ইয়াত উল্লেখ কৰিছে কৰি চিত্ৰশাৰী যত ফুল্ল কচুমৰ কৰি চিত্ৰশাৰী যত ফুল্ল কচুম কচুমৰ আনন্দত প্ৰাণ তলমৰ প্ৰকৃতিত ৰাতিপুৱাৰ সময়ত যিমানবিলাক ফুল ফল আছে এই সকলোবিলাকে আনন্দত মতলীয়া হৈ ৰাতিপুৱাৰ সময়ক আদৰণি জনাইছে ইয়াতে এটা কথা ক'বলগীয়া আছে যে ৰাতিপুৱাৰ সূৰ্য উদয় হোৱাৰ সময় আৰু আবেলিৰ সূৰ্যাস্তৰ সময় এই দুয়োটাৰ সময়ে বেলিত এই দুয়োটা সময়তে বেলিটো কি হয় ৰঙা হৈ পৰে আৰু দুয়োটা সময় পৰিৱেশ একেই হৈ পৰে কিন্তু ইয়াত এটাই পাৰ্থক্য আছে যে ৰাতিপুৱাৰ সময়ত বেলিটোৰ বেলিটোৱে আশাৰ কিৰণ লৈ আহে আশাৰ কিৰণ লৈ আহে আৰু পিছবেলাৰ সময়ত ৰঙা বেলিটোৱে আমাক কি দিয়ে নিৰাশাৰ কিৰণ প্ৰদান নিৰাশাৰ কিৰণ বিলাই দিয়ে অৰ্থাৎ আমি আবেলি হোৱাৰ লগে লগে আন্ধাৰ হ'ব আন্ধাৰত আমি লৰ চৰ কৰিব নোৱাৰি একে ঠাইতে ৰৈ থকা হ'ব লাগিব ৰৈ থাকিব লাগিব সেইটোৱেই হৈছে নিৰাখাৰ আৰু ৰাতিপুৱাৰ সময়ত যি আষাৰ বতৰা বা আষাৰ ৰেঙনি বিলাই দিয়ে লগে লগে ধৰা পোহ বেলি উদয় হোৱাৰ লগে লগে ক্ৰমান্বয়ে পোহৰ হৈ আহে আৰু সেই পোহৰ হৈ আহোঁতেই গোটেই দিনটোত আমি বিভিন্ন ধৰণৰ কাম বন কৰি আজৰি হ'ব পাৰোঁ আৰু নতুন নতুন আশাৰ কিৰণ নতুন নতুন কিছুমান আশাৰ আমি লৈ আহিব পাৰোঁ সেই কথাটোকে ইয়াত উল্লেখ কৰিছে আৰু তেনেকুৱা এটা আশাৰ ৰেঙনিতেই সকলোবিলাক ফুল আনন্দত তলমল কৰি উঠিছে মন্দিৰৰ অ উপেক্ষিত ৰবাব ফুলেও দিছে যাচি প্ৰেম পৰিমল মন্দিৰৰ উপেক্ষিত ৰবাব ফুলেও অৰ্থাৎ মন্দিৰৰ কাৰণে ৰবাব ফুল উপযুক্ত নহয় যদিও ফুল মাত্ৰেই মন্দিৰৰ উপাসনা বাবে অপেক্ষা কৰি থাকে কিন্তু ৰবাব ফুলক মন্দিৰত কেতিয়াও ব্যৱহাৰ নকৰে আশা থাকিলেও ৰবাব ফুলৰ আশা থাকিলেও সি কেতিয়াও মানুহৰ হাতেৰে গৈ মন্দিৰত পূজাৰ উপকৰণ হ'বগৈ নোৱাৰে সেই কথাটো কৈছে যে মন্দিৰৰ উপেক্ষিত ৰবাব ফুলেও দিশে যাচি প্ৰেম পৰিমল যদিও ৰবাব ফুল পাহে মন্দিৰৰ উপকৰণ হ'ব নোৱাৰে বা মন্দিৰৰ এবিধ প্ৰসাধন হ'ব নোৱাৰে তথাপিও তেওঁ আনন্দত মতলীয়া হৈ প্ৰেম পৰিমল যাচিছে কিয় একমাত্ৰ ৰাতিপুৱাৰ যি আশাৰ কিৰণ সেই আশাৰ কিৰণৰ কাৰণেই উঠে তৰু শিৰে শিৰে বন বিসংগৰ চন্দ্ৰ ভৰা সুমধুৰ টান উঠে তৰু শিৰে শিৰে বন বিসংগৰ চন্দ্ৰ ভৰা সুমধুৰ টান উঠে মানে উঠা তৰু মানে গছ লতা হিৰে হিৰে মানে হিৰ মানে মূৰ গছলতাৰ মূৰৰ বা গছ লতাবিলাকৰ মূৰৰ স্বৰূপ মূৰ স্বৰূপ বন বিসংগৰবিলাকে বন বিসংগৰ মানে চৰাই চিৰিকটিবিলাকৰ কথা কৈছে এই বন বিহংগৰ পৰা চৰাই চিৰিকটিবিলাকে গছ লতাবিলাকৰ মূৰত উঠি কি কৰে চন্দ্ৰভৰা হুমধুৰ টান অৰ্থাৎ চন্দ্ৰভৰা বা বিভিন্ন সুৰেৰে টান মানে গানৰ কথা কৈছে হুমধুৰ মানে ভাল লগা টান মানে সুৰ এই ভাল লগা কিবা কিবি কিবা এটা ভাল লগাৰ সুৰেৰে তেওঁলোকে কি কৰে গীত জোৰে ক'ত তৰু মানে গছবিলাকৰ হিৰে শিৰে ৰাতিপুৱাৰ সময়ত চাবা তোমালোকে চৰাই চিৰিকটিবিলাকে গছ বনবিলাকক গছ বনবিলাকৰ পাতে একদম ডালে পাতে ঘূৰি ফুৰি বিভিন্ন ধৰণৰ চন্দেৰে তেওঁলোকে চিঞৰ পাখৰ কৰি থাকে আৰু সেই কথাটোকেই কবি ৰঘুনাথ চৌধুৰীয়ে ইমান সুন্দৰকৈ উপস্থাপন কৰিছে যে সেই চিৰিকটিবিলাকৰ চৰাই চিৰিকটিবিলাকৰ মাতবিলাকক এটা সুমধুৰ সুৰৰ লগত তুলনা কৰিছে চন্দভ ভৰা সুমধুৰ সুৰৰ লগত তুলনা কৰিছে আৰু সেই চৰাই চিৰিকটিবিলাকে হয়তো নিশ্চয় আহাৰৰ কাৰণে সেই গছ গছ বনবিলাকৰ ডালে পাতে ঘূৰি ফুৰিছে কিন্তু সেই কথাটোকে ৰঘুনাথ চৌধুৰীয়ে কি কৈছে যে হীৰে হীৰে উঠি তেওঁলোকে প্ৰকৃতিক আদৰিবৰ কাৰণে সুমধুৰ সুৰ প্ৰদান কৰিছে সেই কথা বুজাইছে হ'ব জলস্থল অন্তৰিক্ষ সকলোতে যেন দেৱতাৰ মহা অভিযান জল জল মানে পানী স্থল স্থল মানে মাটি বা পৃথিৱী অন্তৰিক্ষ পৃথিৱীৰ আৰু সূৰ্যৰ মাজৰ যিকণ ঠাই সেই ঠাইকণৰ কথা কৈছে সকলোতে যেন এই জল জল মানে পানী মাটি বায়ু এই সকলোবিলাকতে কি হৈছে দেৱতাৰ মহা অভিযান দেৱতাসকলে অভিযান চলাইছে অভিযান মানে দলে বলে তুমি গৈ কিবা এটা বস্তু বিচৰাৰ কথাটো কৈছে ধৰা ছাত্ৰ ছাত্ৰী আজি তোমালোকক দশম শ্ৰেণীৰ ক্লাছটোৱে লাইব্ৰেৰীত গৈ ৰঘুনাথ চৌধুৰীৰ নৱমলিকা কিতাপখন বিচাৰি অনালো তোমালোকে দলে বলে গৈ লাইব্ৰেৰীত বিচ কিতাপ বিচৰা কাৰ্যটো অভিযান চলোৱা বুলি কোৱা হয় ঠিক সেই কথাটোকে কবিয়ে কৈছে যে দেৱতাসকল দেৱতাসকলেও কি বিচাৰিছে প্ৰভু ভগৱন্তক ভগৱন্তক বিচাৰি ফুৰা কথা কৈছে সকলোতে প্ৰভু প্ৰভু ভগৱন্তক বিচাৰি ফুৰাৰ কথা কৈছে জলস্থল অন্তৰিক্ষ সকলোতে যেন দেৱতাৰ মহা অভিযান মহা অভিযান মানে কিবা এটা বিচাৰিছে কিবা এটা বিচাৰিছে মানে তেওঁলোকে কি বিচাৰিছে প্ৰভু ভগৱন্তক বিচাৰি ফুৰিছে সেই কথাটো বুজাইছে কৰি দীৰ্ণ জৰাজীৰ্ণ পঞ্জীভূত প্লেট কৰি দীৰ্ণ দীৰ্ণ মানে তোমাৰ ভাঙি চিঙি পেলোৱা জৰাজীৰ্ণ যিটো জহি খহি যোৱা সেই জহি খহি যোৱাবিলাকক ভাঙি চিঙি পেলোৱা কথা কৈছে পঞ্জীভূত ক্লেট ক্লেট মানে দুৰ্যোগ তোমাৰ ওচৰত যিবিলাক দুৰ্যোগ আহি উপস্থিত হৈ আছে সেই দুৰ্যোগবিলাকক ভাঙি চিঙি শেষ কৰি পেলাবলৈ কৈছে শেষ হ'ল মহাকালৰাতি শেষ হ'ল মহাকালৰাতি কাল ৰাতি মানে ৰাতি মানে আন্ধাৰ আৰু আন্ধাৰ মানে কি হয় আমাৰ বিভিন্ন ধৰণৰ আপদ বিপদৰ কথা হোঁৱৰাই দিয়ে ৰাতিয়ে আৰু সেই আপদ বিপদসমূহ শেষ হোৱাৰ কথা কৈছে শেষ হৈ কি কৰিবলৈ কৈছে ৰাতিপুৱাৰ সময়ৰ বা সূৰ্য উদয় হোৱা সময়ৰ সূৰ্য উদয় হোৱাৰ লগে লগে আমাৰ যি কালৰাতি বা বিপদ আপদৰ যিবিলাক সময় সেই সকলোবিলাক নাশ হোৱা কথা কৈছে সেই কথাটো ক'ব গৈছে উঠা সেই ঋত্বিক ধ্যানে অমিত্ৰৰ পুত্ৰ হৃ্তিক ঋত্বিক মানে যি একান্তমত মানে ভগৱানক চিন্তা কৰে ধ্যানে মানে চিন্তা কৰা সেইসকলকো উঠিবলৈ আহ্বান কৰিছে কবিয়ে কবিয়ে আহ্বান কৰিছে যে উঠা সেই ঋত্বিক ধ্যানে অমৃতটো অমৃত্ৰৰ পুত্ৰ অমিতৰ পুত্ৰ বুলি তেওঁলোকক আখ্যা দিছে আৰু তেওঁলোকক উঠিবলৈ কবিয়ে অনুৰোধ কৰিছে উঠাযত মুক্তি পথযাত্ৰী উঠা যত মুক্তি পথযাত পথযাত্ৰীয়ে মুক্তি মানে আমাৰ এই সংসাৰৰ পৰা যিবিলাক মুক্তি পায় মায়া জঞ্জালৰ পৰা যিবিলাক মুক্তি পাবৰ কাৰণে বিচাৰিছে সেই মুক্তি পোৱাৰ পথযাত্ৰীসকলক উঠিবলৈ অনুৰোধ কৰিছে মোহন কিশপ বেণু অনাহত চন্দে গাই মহা মহিমৰ গান মোহন কেশুক মানে মোহন কেশুক বেণু অনাহত চন্দে মানে ভগৱান বা আমাতকৈ যিবিলাক আমাতকৈ শ্ৰেষ্ঠ যিজন শ্ৰীকৃষ্ণ তেওঁৰ বেণু মানে বাঁহী তেওঁৰ বাঁহী যিবিলাক ছন্দে ছন্দই মনোমোহাৰ গীত গাইছে বুলি কৈছে মোহন টণ্ডালস তেজী উঠা ভক্তবৃন্দ সুৰৰ সুন্দৰ কৰা ৰূপ উদ্যান মোহন মানে মোহন টণ্ডালস তে তেজী উঠা ভক্তবিন্দ সুন্দৰ কৰা ৰূপ উদ্যান টণ্ডা মানে টোপনি টোপনিত বা এই ৰাতিপুৱাৰ সময়ত সূৰ্য উদয় হোৱা সময়কণ গভীৰ নিদ্ৰাত মগ্ন হৈ থাকে সকলোৱে ভক্তবৃন্দ মানে ভগৱানক যিয়ে একান্ত মনে চিন্তা কৰে সেইসকলৰ কথা কৈছে আৰু সেইসকলক কবিয়ে অনুৰোধ কৰিছে বা তেওঁলোকক উঠাইছে যে তোমালোকে টোপনিৰ পৰা উঠা এতিয়া সুন্দৰ কৰা ৰূপ ধ্যান সুন্দৰ ভগৱানক ভগৱানৰ যিটো ৰূপ সেই ৰূপটো তোমালোকে ধ্যান কৰা বুলি কৈছে কবিতাটো ইমানেই আমাৰ সময় নিচেই ক'ম খুব কম কথাৰ মাজেৰে তোমালোকক বুজাবৰ কাৰণে চেষ্টা কৰিলোঁ মই ভাবিছোঁ মই ভাবিছোঁ এইখিনি তোমালোকে যদি সম্পূৰ্ণভাৱে বুজি পোৱা যথেষ্ট হ'ব আৰু পিছত পিছৰ ভিতৰত আমি প্ৰশ্নবিলাক আলোচনা কৰিম তো আজিলৈ তোমালোকে যি বুজি পালা খুব কম কথাৰ মাজেৰে কবিতাটোৰ মূলভাৱ লিখি জমা দিব লাগিব